বৰাহমনীয়া কবলত অসম বংগ সীমান্তৰ দুই নম্বৰ গোসাঁইগাঁও সমষ্টিৰ অন্তৰ্গত বৰুমাৰাছৰ গাঁও সোণকোষ নদীয়ে সৃষ্টি কৰিছে তীব্ৰ বৰাহমনীয়া। অসম বংগ সীমান্তৱৰ্তী তথা কোকৰাঝাৰ জিলাৰ 28 নম্বৰ গোসাঁইগাঁও বিধানসভা সমষ্টিৰ অন্তৰ্গত দুই নম্বৰ বৰুমাৰাছৰ গাঁও বৰাহমনীয়া কবলত গাঁওখনৰ মাজেদি বৈ যোৱা সোণকোষ নদীয়ে সৃষ্টি কৰা গৰাখহনীয়া কলাত শতাধিক পৰিয়ালৰ ঘৰবাৰী ধৰ্মীয় প্ৰতিষ্ঠান ইতিমধ্যে নদীৰ বুকুত জাহ গৈছে। আনকি নদীৰ বুকুত বিলীন হৈছে শ বিঘা কৃষিভূমি। গৰাখহনীয়াই গাঁওখনলৈ তীব্ৰ ভাবুকি কঢ়িয়াই আনিছে। বিভাগীয় কৰ্তৃপক্ষৰ জনপ্ৰতিনিধিয়ে গৰাখহনীয়া প্ৰতিৰোধৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ স্থানীয় ৰাইজৰ। স্থায়ী বান্ধৰ দাবী নৈপৰীয়া ৰাইজৰ। উল্লেখযোগ্য যে নিৰ্বাচনৰ সময়ত নেতা জনপ্ৰতিনিধিয়ে স্থায়ী বান্ধৰ প্ৰতিশ্ৰুতি দিয়ে যদিও নিৰ্বাচনৰ শেষত সকলো প্ৰতিশ্ৰুতি পাহৰি যোৱাৰ অভিযোগ স্থানীয় নৈপৰীয়া ৰাইজৰ। গোসাঁইগাঁৱৰ পৰা সাইফুল্লাহ হাছানৰ ৰিপৰ্ট, দি পাব্লিক নিউজ। আমাৰ এইখন গাঁও 28 নং বিধানসভা সমষ্টিৰ অন্তৰ্গত দুই নং গৰুমাৰাছৰ গাঁও। যোৱা 5-6 বছৰ আগৰে পৰাই এইখন দুৰ্ঘটনা কঢ়িয়াই নিয়ে আমাৰ গাঁওখন ভাঙি শেষৰ ফালেই গৈছে আৰু শতাধিক ঘৰ আমাৰ নৈত যাহ গৈছে। আমি এতিয়া 80-90 ঘৰ ইয়াত আছোঁ। সকলোৱে দুখীয়া মানুহ। যোৱা সময়ছোৱাত এই যে ইলেকশ্যন অহাৰ সময়ত বহু নেতাকৰ্মী আমাৰ মাজত আহে। আমি নেতাকৰ্মীৰ লগত কথা পাতোঁ যে পোনপ্ৰথমে ছাৰ আমাৰ এইখন গাঁৱৰ কিবা বান্ধ দি আমাক ৰক্ষা কৰিব লাগে। সেই সময়ত আমাক সঁহাৰি দিয়ে যে আমি কৰি দিম ইলেকশ্যনৰ পিছত। ইলেকশ্যন যোৱাৰ পিছত আমাৰ লগত আৰু যোগাযোগ নকৰে। আমি মোবাইল যোগে যদি যোগাযোগ কৰোঁ তেখেতে ফোন নুঠায়। আৰু এতিয়ালৈকে আমি চৰকাৰৰ পৰা কোনো সঁহাৰি পোৱা নাই যে আমি যে জীয়াই থাকিম সেইখন কোনো সেইবাবে আমি কোনো সহায় সহযোগিতা পোৱা নাই। আমি আজিৰ এই ইহৰ জৰিয়তে আমি BTC চৰকাৰ তথা অসম চৰকাৰৰ ফালৰ পৰা এইখন গাঁও জীয়াই ৰখাৰ কাৰণে, আমি জীয়াই থকাৰ কাৰণে, যাতে অতি সোনকালে অসম চৰকাৰ আৰু BTC চৰকাৰে আমাৰ এইখন নৈত বান্ধ দি পেলাই আমি দুখীয়া ৰাইজ যিমানখিনি ইয়াত আছোঁ যাতে আমি জীয়াই থাকিব পাৰোঁ, সেই চেষ্টা কৰাৰ কাৰণে আমি অসম চৰকাৰ আৰু BTC চৰকাৰৰ ওচৰত বিনীত অনুৰোধ জনাইছোঁ। প্ৰতি বছৰে এই সংকোচ নদীটোৱে এই লোকেল মানুহবোৰৰ বহুত ধৰণৰ ক্ষতি কৰি আছে। কিন্তু ইয়াত ক্ষতি কৰা বহুত মানুহজনে বিভিন্ন ধৰণৰ নেতাৰ ওচৰত গৈ বিভিন্ন ধৰণৰ ই দিছে, এজাহাৰ দিছে, কিন্তু তেওঁলোকে এতিয়ালৈকে কোনো ধৰণৰ সাহাৰা দিয়া নাই। কিন্তু ইলেকশ্যনৰ সময়ত বিভিন্ন ধৰণৰ নেতাবোৰ আহি পিনে সাধাৰণ ৰাইজক মানে বিভিন্ন ধৰণৰ আশা দিয়ে, কিন্তু সেইবোৰ ইলেকশ্যনৰ পিছত একো নেতাবোৰ নাহে। কিন্তু এই এনেকুৱা অৱস্থাত এইবোৰ এই গরিব দুখিয়া মানুহবোৰ এই নদীৰ কবলত ভুগি আছে। কবলৈ গ'লে মানে 50-60 ঘৰ অলরেডি প্রতি বছরে গৈ থাকে। ধর্মীয় অনুষ্ঠান প্রতিষ্ঠান সেইবোৰ মানুহে ক্ষয়ক্ষতি কৰিছে বহুত। কিন্তু ইয়াত এই আমাৰ লোকাল MCL আছে, MLA আছে, এই ধৰণৰ ফালৰ পৰা কোনো ধৰণৰ আমাৰ এই নদী ৰোধ কৰাৰ জন্য কোনো আমি হেল্প পোৱা নাই। অতি সোনকালে যাতে আমাৰ এইটো নদী বানৰ এটা ব্যৱস্থা কৰি দিয়ে।